এইবাৰৰ ৰিজাল্টে একো ৰিফ্লেক্ট নকৰে, ল'ৰাবিলাক পাছ কৰিছে। মই এটাই ক'ম যে মেট্ৰিকত আমি পাছ কৰিছোঁ, পৰীক্ষা হোৱা নাই। হায়াৰ ছেকেণ্ডেৰী বছৰ দুটা যাতে ভাল কৰি পঢ়ে, কাৰণ এই ৰিজাল্টটোতো বহুত বেছি একো ভেলু নাথাকে। বাকী ভেলু মানে চৰকাৰী ভেলু আছে, আত্মাৰ ফালৰ পৰাতো ইমান ভেলু নাই। যে মই নিজেও ভিতৰত জানো যে মই হয়তো পাব লাগিছিল 100, পালোঁ 70, হয়তো মই পাব লাগিছিল 70, পালোঁ 100। গতিকে এই ৰিজাল্টটোলৈ আত্মসন্তুষ্টি নলৈ বা দুখ নকৰি বা সুখ নকৰি, দুখ আৰু সুখৰ পৰা আঁতৰি যাতে তেওঁলোকে উচ্চতৰ মাধ্যমিকৰ প্ৰথম আৰু দ্বিতীয় বৰ্ষ খুব মনোযোগেৰে পঢ়ে, তাৰ বাবে মই ছাত্ৰ ছাত্ৰীসকলক এইবাৰৰ ৰিজাল্টে একো ৰিফ্লেক্ট নকৰে, ল'ৰাবিলাক পাছ কৰিছে। মই এটাই ক'ম যে মেট্ৰিকত আমি পাছ কৰিছোঁ, পৰীক্ষা হোৱা নাই। হায়াৰ ছেকেণ্ডেৰী বছৰ দুটা যাতে ভাল কৰি পঢ়ে, কাৰণ এই ৰিজাল্টটোতো বহুত বেছি একো ভেলু নাথাকে। বাকী ভেলু মানে চৰকাৰী ভেলু আছে, আত্মাৰ ফালৰ পৰাতো ইমান ভেলু নাই। যে মই নিজেও ভিতৰত জানো যে মই হয়তো পাব লাগিছিল 100, পালোঁ 70, হয়তো মই পাব লাগিছিল 70, পালোঁ 100। গতিকে এই ৰিজাল্টটোলৈ আত্মসন্তুষ্টি নলৈ বা দুখ নকৰি বা সুখ নকৰি, দুখ আৰু সুখৰ পৰা আঁতৰি যাতে তেওঁলোকে উচ্চতৰ মাধ্যমিকৰ প্ৰথম আৰু দ্বিতীয় বৰ্ষ খুব মনোযোগেৰে পঢ়ে, তাৰ বাবে মই ছাত্ৰ ছাত্ৰীসকলক